নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মই মোৰ ইউটিউব চেনেল ষ্টুডেণ্টছ কুইন এছামলৈকে স্বাগতম জনাইছোঁ। ইতিমধ্যে তোমালোকক মই কৈছিলোঁ তোমালোকৰ স্পোকেন ইংলিছৰ যিটো এক্সাম ইণ্টাৰনেল এছেছমেণ্ট হ'বলগীয়া আছিলে সেইটো 15 অক্টোবৰৰ পৰিৱৰ্তে 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব। আৰু এই কথাটো কোৱাৰ পিছত তোমালোকে মোক প্ৰায়ে সুধিছিলে ছাৰ খবৰটো ক'ত পাইছে, কেনেকুৱা ধৰণে পাইছে বা এই হয়নে নহয় আমাৰ বিদ্যালয়ত 15 তাৰিখে পাতিব বুলি কৈছে। এই সকলোবিলাক কথাৰ জল্পনা কল্পনাৰ অন্ত পেলাই আজি অফিচিয়েল নটিফিকেশ্যনখন প্ৰকাশ পাইছে। কাইলৈ যেহেতু 15 তাৰিখ, আজি 14 তাৰিখে অফিচিয়েল নটিফিকেশ্যনখন প্ৰকাশ পাইছে। তোমালোকৰ ইণ্টাৰনেল এছেছমেণ্ট 15 তাৰিখৰ পৰিৱৰ্তে 28 অক্টোবৰ 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব। এইখন হৈছে সেই অফিচিয়েল যিখন এই নটিফিকেশ্যনখন অৰিজিনেলি অফিচিয়েল নটিফিকেশ্যনখন 12 অক্টোবৰ তাৰিখে প্ৰকাশ পাইছে, কিন্তু তাৰ পৰা আপলোড হওঁতে অলপ সময় লাগিছে। গতিকে কি কোৱা হৈছে চোৱা, in partial modification of our earlier notice, এই আগৰ যিখন নোটিছ আছিল নোটিছৰ নম্বৰটো দিয়া হৈছে, this is for information of all the HOI head of institute, teachers, students and other concerned that the board has rescheduled the date of assessment test in spoken English on 28 October 2022 9 AM to 5 PM. Instead of 15 October 2022, considering the slow progress made by school in registering the student. The main কাৰণটো কিহৰ কাৰণে পিছুৱা হৈছে চোৱা, ইয়াতে পৰীক্ষা হ'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ নামবিলাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, বিদ্যালয়ৰ নামবিলাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, কিন্তু এই দুটায়ে কি হৈছে যথেষ্ট শ্ল' হৈছিল, অৰ্থাৎ যিমান পৰিমাণে হ'ব লাগিছিল সিমান পৰিমাণে হোৱা নাই। সেইকাৰণে 15 তাৰিখৰ পৰা পিছুৱাই দিয়া হৈছে যাতে সকলোৱে কামখিনি ভালদৰে কৰি উঠিব পাৰে। তাৰপিছত চোৱা, the syllabus for the test will be level 1 and level 2 of the app notified earlier. Syllabus to আগৰ নিচিনাকৈ থাকিব। The question paper will be prepared and uploaded on the app by SEBA. Question paper কাৰণে তোমালোকে কোনো কষ্ট কৰিব নালাগে, ভয় কৰিব নালাগে। Question paper SEBAৰ যিটো পৰ্টেলত আপলোড কৰা হ'ব। তাৰপিছত চাবা, and those who do not have access to smartphone will take offline oral test to be given by the assigned teacher. তোমালোকৰ যিসকলৰ স্মাৰ্টফোন নাই তেওঁলোকৰ অসুবিধা নাই, তেওঁলোকক অফলাইন কুৱেশ্যন পেপাৰ মানে থাকিব। কুৱেশ্যন ছাৰসকলে তোমালোকক সুধিব, তোমালোকে তাৰ উত্তৰ দিব লাগিব বা লিখিব লাগিলে লিখিব লাগিব, তেনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰ হ'ব। The teacher will be able to access the question paper on the teachers information portal of the app. এইটো তোমালোকৰ কাৰণে নহয়। The hard copies of offline test shall be submitted to the inspector of school concerned. আৰু যিবিলাকৰ অফলাইন টেষ্ট হ'ব তেওঁলোকৰ হাৰ্ড কপিবিলাক কি কৰিব লাগিব, IS অফিচত জমা দিব লাগিব। For the children with special needs, written or oral test should be arranged at the school level as per suitability of student. All concerned are hereby requested to take appropriate step to get all the students of class 10 registered in the app within 2 weeks. এতিয়া সকলোৱে এপ্লাই কৰিব, মানে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে তোমাৰ নিজৰ মোবাইলৰ দৰকাৰ নাই, শিক্ষকসকলে তোমালোকক কৈ দিব পাৰিব, কিন্তু যিসকলৰ মোবাইল আছে তোমালোকে অনলাইন দিবা, যিসকলৰ মোবাইল নাই তেওঁলোকে অফলাইন পৰীক্ষা দিব পাৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক যিটো কথা কৈছিলোঁ যে 15 অক্টোবৰৰ পৰিৱৰ্তে 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব, আৰু এই খবৰটো অসমৰ একমাত্ৰ প্ৰথম ময়ে তোমালোকক দিছিলোঁ যে 28 অক্টোবৰ তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু সেইমতে এতিয়া 28 অক্টোবৰ তাৰিখে তোমালোকৰ ইণ্টাৰনেল এছেছমেণ্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব। তোমালোকে যিমান পাৰে সিমান এই ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰা। ধন্যবাদ।